Hello everyone, Mudo is blogger Anta Blogulum Manos Proti Mudo, full energy of Hotakolke Punorbar Swagotom Zonaitu Juakali blog Jakotarasile, but Dipun Roilu, Apoloke Aji, a Zikini video Sabolo Goya, Hikini Hompurno, say, Tinitari, Pastari, Haro Soitari for video, a Gidin Okonman Mugaku, Husto, or Konman Biostokarade, more blog on video Kuravanasilu, Jokali Zitokarade Dibon Roilu, Banapavo, next time Pramako, continue Kurus Stack Room, Ziman Hiniparu, our video specially. মানে দেখিবলৈ পাব রুকনি দেখা দিছো খাদক রুকনি নহুয়া কই কেনে দরে মই নারিকলৰ পিঠা আমাৰ ঘৰত যে নারিকল ৰুকে রুকনি কেনে কই নারিকলৰ পিঠা বনালো আৰু লগতে ডেলাই ডিনার কাৰ লগত কোত কেতিয়া কৰিলো হেকিনো ইনক্লুড হৈ আছে ভিডিওটো গতিকে অকনো স্কিপ নকৰাক হেকলকে সাইডক ফুল প্ৰসিডিউৰ দেখাইছো মই নারিকলৰ পিঠা কেনে দৰে বনাব কলকে বনাই গুজিয়া নিচিনা যে বনাই হে তেনে দৰে বনাবলৈ মই চেষ্টা কৰিছো মই দেখাবলৈ লগতে কেন্দেলা দিনৰ কথাটো কৈছো সাইডক ভিডিওটো অকনো স্কিপ নকৰাক যে কলে মুদেজলক নতুনকে চাইছে এখিনিতে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি থব আমাৰ ভিডিওটো লাইক কমেন্ট আৰু শেয়াৰ কৰিব সাবস্ক্রাইব বাটনৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মই নেক্সট ভিডিওলৈ নোটিফিকেশ্যনটো পাই থাকিব ন হে কাৰণে কৈছো এতিয়া স্কিপ নকৰা ভিডিওটো হেকলকে চাইড হ'ব দে মই আপোনাক নারিকলখিনি ধুনীয়াকৈ এনেকৈ কাটি ললো এতিয়া মিক্সিটো ইমান গোটা গোটা মিক্সিৰ বাদে যোন মোৰ এনেই অৱস্থা শোচনীয় সেইকাৰণে কি কৰিম এনেকৈ সৰু সৰু টুকুৰা কৰি ল'ম আৰু নাৰিকলৰ এই চাইডটো মই কাটি লৈছোঁ এই চাইডটো খালে সৰুতেও মাহঁতেও কয় যে পেটৰ অসুখ হয় সেইকাৰণে এনেকৈ কাটি কাটি এনেকৈ পেলাই পেলাই লৈছোঁ অসুখ অকণ অকণ আছে আৰু কিন্তু সদ্যহতে এইখিনি মই টুকুৰাকৈ এনেকৈ এনেকৈ টুকুৰা কৰি ল'ম সৰু সৰু তেতিয়া মিক্সি পাতো যে কষ্টও নাপায় মিক্সি ভাল হ'লেও আচলতে এনেকৈ সৰু সৰু টুকুৰা কৰিব লাগে এইখিনি একেবাৰে নামাৰোঁ মই এইখিনি দুভাগ কৰি মাৰিম একেবাৰে মাৰিলে কি হয় কোনোবাখিনি বেছি ভাঙি যাব মাজত গোটা গোটা হৈ থাকিব কিন্তু মিক্সি বাতিটো অৱস্থা যিহেতু বেয়া গতিকে মই দুভাগ কৰি মাৰিম এইখিনি ডাঙৰ জাৰ হ'লে এবাৰ মাৰিম অঁ ডাঙৰ জাৰ হ'লে এবাৰ মাৰিব পাৰি ৱাও কি ধুনীয়া গ্ৰাইণ্ড হৈছে এবাৰ পাক ঘৰ গ'লে নাই কৰা যাব মোৰ মিক্সিটো বেয়া তথাপিও ইমান ধুনীয়া গ্ৰাইণ্ড হৈছে আমি আগতে ইমান কষ্ট কৰি সঞ্জয় এইটো এলাহতে মানে থাকি যায় এইটো এলাহতে নাৰিকল পিঠা খাবলৈ থাকি যায় এতিয়া আমি ধুনীয়াকৈ নাৰিকল লাডু বনাব পাৰিম নাৰিকলৰ পিঠা অৰ্থাৎ গুজিয়া বনাবলৈ আমাৰ অসমীয়া ভাষাত নাৰিকলৰ পিঠা আৰু ময়দাও ব্যৱহাৰ কৰিব পাৰে বা আটাও ব্যৱহাৰ কৰে মই আশীৰ্বাদ এটা ঘৰতে আছিলে তাকে ব্যৱহাৰ কৰিছোঁ এইখিনি ধুনীয়াকৈ পুৰি যেনেকৈ পুৰিৰ কাৰণে যেনেকৈ আটা বা ময়দা মঠে তেনেকৈ মঠিলেই হ'ল বেলেগ নিয়ম নাই একো মই বেলেগ ইউজো কৰা নাই ইয়াত অকল ৰিফাইন অকণমান দিছোঁ আৰু তাৰ লগতে নিমখ এচিকুট দি গৰম পানীৰে ধুনীয়াকৈ মঠিছোঁ একেবাৰে গৰম পানী নিদিব কম কমকৈ গৰম পানীৰে ধুনীয়াকৈ মঠি লৈছোঁ ভালকৈ মঠি ল'ম তেতিয়াহে কোমল হ'ব নহয় জানো অলপ কিছুসকলে অলপ মঠে যিমানে মঠা যায় সিমানে আমাৰ পুৰিয়ে হওক বা পিঠাই হওক স্মুথ হয় আৰু কিছুমান ক্ষেত্ৰত আকৌ কম মঠিব লাগে যাতে বস্তুটো টাইট হওক তেনেকৈ খুৰমা বনালে বা গজা বনালে বেছি নমঠে তেতিয়া টাইট হৈ থাকে আৰু তেতিয়া মানে বস্তু ফ্ৰাই কৰাৰ পিছত কৰকৰীয়া বস্তুটো এটা টাইট টাইট হ'বলৈ তেতিয়া বেছি নমঠে কিন্তু পুৰি বা তেনেকুৱা বা ৰুটিৰ কাৰণে আমি অলপ বেছিকৈ মঠোঁ যাতে ৰুটি বা পুৰিখন কোমল হয় ঠিক এনেদৰে আমি গুজিয়া বা নাৰিকল পিঠা যিহেতু বনাবলৈ গৈ আছোঁ সেই গতিকে এইখিনি ভালকৈ মঠি লওঁ আপোনালোকক লগ পাই আছোঁ চাই যাব ভিডিঅ'টো যোগাৰ কৰি লৈছোঁ এইখিনি ধুনীয়াকৈ এইটো বল বনোৱা হৈ গ'ল ডাঙৰকৈ এটা বেছি ডাঙৰ হোৱা নাই এইটো এনেকৈ চিল কৰিব দিম অলপ সময়ৰ কাৰণে তাৰপিছত সেইখিনি সময়তে মই কি কৰি লওঁ নাৰিকলখিনি ফ্ৰাই কৰি ল'ব লাগিব নহয় জানো নাৰিকলখিনি কেঁচা দিও বনাব পাৰে কেঁচা দি বনালে কাইলৈকে গোন্ধাই যাব পাৰে গতিকে যদি আমি অলপ ভাজি লওঁ চিষ্টেম এটা আছে ভাজা যদি ভাজি লওঁ ভালকৈ তেনেহ'লে চাৰি পাঁচদিন ছদিন ধুনীয়াকৈ নাৰিকল পিঠাটো একদম গোন্ধ নাহে ধুনীয়াকৈ খাব পাৰি ইয়াত আপোনালোকৰ নিজা কথা মিঠৈ বা চেনি মিক্স কৰিব পাৰে মই মিঠৈ অকণমান গুড়া কৰি দিছোঁ চেনি অকণমানো দিম গোটেইখিনি মিঠৈ নিদিওঁ বাৰু অকণমান মিঠৈ মানে গুড় অলপ গুড়া কৰি দিছোঁ এনেকৈ ৰুকি দিছোঁ আৰু কেৰাহী গৰম হ'ল কেৰাহী গৰমে হ'ল লগতে চেনি এচামুচো এড কৰিছোঁ ঘি অকণমান দি মানে মই অকণমান লৰাম তেলৰ হেৰিটো কেৰাহীত ঘি এচামুচ এইটো অপশ্যনেল হয় আপুনি ডাইৰেক্ট দিও হেৰি কৰিব পাৰে একো নিদিয়াকৈও কেৰাহীত গৰম কৰি ল'ব পাৰে মই এতিয়া ঘিও অলপমান দি নাৰিকলখিনি মই ভাজি লওঁ ঘিবোৰ দিব লাগে যেতিয়া অকণ সকল হ'ব পাৰি অঁ ঘি চি দিব লাগে এইখিনি মিক্স নকৰোঁ ডাইৰেক্ট এড দি ফ্ৰাই কৰি আছোঁ এনেই অলপ খিনাই আছোঁ যে ঘি চি অকণ খাব লাগে মাজে মাজে ন লৰাই থাকিব লাগিব গুড় চেনি নাৰিকল ভালকৈ মিক্স হৈ যাওক লগত নাৰিকলখিনিও ফ্ৰাই হৈ যাওক ধুনীয়াকৈ যিটো চিপ চিপ পানী সেইটো নাইকিয়া হৈ যাওক নাৰিকলৰ পৰা
জুইটো আপোনাকে মিডিয়াম টু হাই বা লো কৰি থাকিব প্ৰত্যেকৰ গেছৰ হেইটো বেলেগ বেলেগ তথাপিও একে বেছিকে জ্বলাই নিদিব এটা জোখত গেছটো ৰাখিব মিডিয়ামতকে অকণমান বেছিকে ৰাখিব যাতে জুইকে ফ্ৰাইও হয় আৰু তলিটো নালাগে আৰু এইখিনি সময়ত এৰি থৈ নাযাব অকণমান সময় মাজে মাজে লৰাই থাকিব লাগে এৰি থৈ গ'লে তলিত লগা চান্স টেষ্টটো থাকে দেখিছে ধুনীয়া ৰং এটা আহি গ'ল এইখিনি লাডুও বনাব পাৰিব আৰু অলপ সময় ভাজিলে লাডুৱে বনাব পাৰিব এতিয়া লাগি ধৰা নাই ধুনীয়াকৈ কেৰাহীৰ পৰা এৰা আহিছে মানে তেলটো ছিটিকি গৈছে আচলতে পানীখিনি শুকাই গৈ তেলটো ছিটিকি গৈছে ইয়াতো তেল থাকে আৰু ঘিউ দিছে যিহেতু এইখিনি ধুনীয়াকৈ ভজা হৈ গ'ল এতিয়া আৰু মাজে মাজে মন কৰিব হাতত লাগি থকাখিনি কিন্তু চামুচে এৰাই দিব নহ'লে হাতত লাগি থকাখিনি ভালকৈ ভাজ নাখাব এতিয়া গেছটো মই অফ কৰি দিছোঁ আৰু এইখিনি মই থাল এখনত ঢাকি লওঁ কিমানখিনি নাৰিকল আছিলে অলপমান হৈ গ'ল ইয়াত আপোনালোকে কাজু ড্ৰাই ফ্ৰুটছ এড কৰিব পাৰে মই কিচমিচ কেইটামান এড কৰিম মিক্স সানি দিম বাৰু তাৰ লগতে আপোনালোকে কাজু বাদামো এড কৰিব পাৰে সেইটো আপোনাৰ সম্পূৰ্ণ অপশ্যনেল হয় 10 টকাতে পায় এতিয়া আপোনালোকে 10 টকাতে পায় মই এতিয়া ক'লোঁ এতিয়া আনিব গৈছিলোঁ তিনিআলিৰ পৰা বজাৰ কৰোঁতে তাৰপিছত এতিয়া 20 টকা লৈছে আৰু এইটো বোলে হেৰি আগতে প্লাষ্টিকৰ এইটো বোলে নাইলনৰ বোলে গতিকে হ'বই আৰু চাগে ইউজ কৰিলে গম পাম কিমান ভাল গতিকে মই এই আটা বলটোৰ পৰা এনেকৈ সৰু সৰু লাডু কৰি লৈছোঁ এইটো বহুত সৰু ইয়াত বেছি ডাঙৰকৈ বেলিলে ঠেপেলা বা ডাঠ হ'ব একদম পাতলকৈ বেলিব লাগে ন তেতিয়া ভাল লাগিব আৰু লাডুকেইটা মই সৰু সৰুকৈ ছিগি লৈছোঁ এনেকৈ বল বনাই বনাই লৈছোঁ মই কি কৰোঁ দেখিছেনে লাইটটো গুচি গ'ল মই কি কৰোঁ এইখন বেলনাখন বাহিৰত থ'লে কিবা পলিথিনত থ'লেও কিবা বেলেগত পোক কিবা পোক চোক বগাই বুলি মই কি কৰোঁ হেৰি কৰোঁ এইটো ফ্ৰিজত ভৰাই থৈ দিওঁ আপোনালোকৰ কোনোবাই থয় নেকি বাৰু কোনোৱে নথয় জেগা আই থিংক আমিয়ে থওঁ আৰু মই টিফিন চিফিন বেছি চাফা তাফা বা কাপ চাপবিলাক ফ্ৰিজত ভৰাই থৈ দিওঁ এটা সৰু জেগা শ্বৰ্ট কাট বুলি শ্বৰ্ট স্মাৰ্ট এইটো বেলাটো ইমান কথা নাইকিয়া বেলিলেই হ'ল কাৰণ শ্বেপটো এইটোহে দিব মই এটা বনাই দেখাই দিছোঁ এইটো খুলে কেনে এইটো মুখত কি হ'ল অ' মাই গড কি হ'ল আটা লাগি বান্দৰ ওপৰতে খোৱাব নোৱাৰ কথা হয় নেকি বাকীখিনি ময়ে কৰিলোঁ কামৰ কাম কথা এইটো এনেকৈ ভৰাই এখন বহুত ডাঙৰেই হ'ল নিয়মতে এখন এনেকৈ এটা ফালে ভৰাই মন থাকা কথা পেৰ পেৰাই নাথাকা এতিয়া মই কামত লাগি আছোঁ এইটো ভৰাই এক চামুচ ভৰাই কেতিয়াবা জীৱনত বনাই পাইছা এনেকৈ মাষ্টাৰ যাবে বোলে চবলে কানি কৰি অৱশ্যে আনপ্ৰফেচনেল হ'লেই ভাল লাগে ইউটিউবত ইমান ইমান নিদিবি নহ'লে নাটিব হ'ল এতিয়া এতিয়া এনেকৈ দি মই বেলেগ ষ্টাইলত দিওঁ কিন্তু এনেকৈ নহয় এনেকৈ হেঁচা দিলেই হ'ল মোৰ ষ্টাইলটো বেলেগ ইছ বৰ ষ্টাইল কৰি থাকে এতিয়া কেইটামান টুপি বনাওঁ গম পাবা বনাই দেখুৱাম বাৰু এটা দুটা দেখিছেনে খালি মোৰ বেলুতে এফালে চাব দেই তেন্তে এই বস্তুটো দেখি কিনে খুব ভাল লাগে কিন্তু খেচামতি এনেকৈ গ'ল নহয় আকৌ এইখিনি ৰ'ল আকৌ আছে এটা বেলি বা এইটো হৈ গ'ল মানে ওলাই গৈ থাকে এইটো ফ্ৰাই কৰিবলৈ ৰেডি হৈ আছে আৰু এইকণ ৰখি গ'ল খাওঁতে পটককৈ শেষ হয় এইকণ ৰৈ গ'ল এতিয়া এইখিনি আকৌ পিছত লগাম আৰু কামত কাটি ঘৰৰ পৰা দি পঠাইছিল মই মানে এই বহুত ইজি মই মানে নিজে আচলতে মেচিনটো আজিকে বনোৱাই নাই মই এই ঘৰত মাহঁতে বনোৱা দেখোঁ যে কেতিয়া এইটো দেখুৱাই দিব পাৰা যিয়ে কিছুমানৰ মেচিন নাথাকিব পাৰি ন কিছুসকলে মেচিন মই দেখাম লাষ্টত দেখাম এইটো চাই থাকোঁ মেচিন নোহোৱাকৈও আমি এনেকৈ নাৰিকল পিঠা খাব পাৰোঁ এনেকৈ লাহেকৈ জপাই দি হৈ গ'ল এনেকৈ এনেকৈ টিপা মাৰি দিলে কাটা যায়গৈ আৰু এনেকৈ টিপাটো দিব লাগে তেতিয়াহে গ্ৰিপটো ৰ'ব ন ন জইনটো কেনেকৈ হ'ব নহ'লে এনেকৈ দিলে হৈ গ'ল এইখন ৰখি গ'ল প্ৰতিবাৰে টুকুৰা টুকুৰিকৈ ৰৈ যায় গ'ল মই এক্সপেৰিমেণ্ট কৰিছোঁ ময়ো ট্ৰাই কৰিছোঁ ফাৰ্ষ্ট টাইম এই মেচিনটো এনেটো হাতেৰে বনাওঁ এতিয়া মই আপোনালোকক দেখাম এইটোৰে গোটেইখিনি বনাম বাৰু কিন্তু মই দেখাম আৰু এটা বস্তু দেখাম যে এই মেচিনটো নোহোৱাকৈ হাতেৰে কেনেকৈ এনেকৈ পিঠা বনাব পাৰি এইটো সম্পূৰ্ণ ইমান ষ্টাইলিছ নহ'ব পাৰে কিন্তু খাব পাৰিব আপোনালোকে মানে এনেকৈ পি পিকে ওলাই থাকে যে এটাৰ পিছত তাত এতিয়া বহুত এলাহ থাকে ন ডাঙৰকৈও বনাই খাব পাৰি মেচিনত বনাই তাৰমানে এইটো কামটো হৈছে অলপ খেচমেটিক কাম মানে আপোনাৰ এই বহুত যে কেতিয়াবা বিহু চিহু বা সৰহকৈ বনোৱা বেলেগ কথা কিন্তু এনে ঘৰত আলহী দিবলৈ ভাল সৰু সৰুকৈ দিবলৈ ভাল যে নহ'লে তাতে যাব এতিয়া এনেকৈ বেলি ল'ব চিম্পল
নাইকল পিঠা এনেকৈ খাই নাখায় কমেণ্ট কৰি জনাবচোন দেই, আমি খাওঁ কাৰণে দেখাইছোঁ আৰু। হ'ল বাপৰে, এই ভিডিঅ'টো বহুত দীঘল হ'ব দেই, হওক দীঘল, এইটো বেছিকৈ দিছোঁ, সেইটো সন্দীপে খাব। এইখিনি যে নাৰিকলৰ পেষ্টখিনি এক্সট্ৰাকৈ খাই বেছি ভাল লাগে। অঁ এইখিনি লাডুৱে বনাব পৰা হৈ আছোঁ, ভাজি থাকোঁতে খাইছিলোঁ। খাবাই তুমি, হ'ল হ'ল। এতিয়া এই চাইডটোৰ পৰা এনেকৈ পাক খুৱাই আনিলেই হ'ল। ডিজাইনটো ইমান নুঠে, কিন্তু টেষ্টটো একেই থাকিব, টেষ্টটো একেই থাকে আৰু পটককৈ হয় তাৰমানে। আৰু এইটো ডিজাইনো ভাল লাগে, পিটিক পিটিক অকণ অকণকৈ বনাই থাকিবলৈ অকণ টাইম দিগদাৰ হয়। ঝটপাত, এইটো ঝটপাত ধুনীয়াকৈ পিঠা, খালি এই বস্তুৰ যিটো অলপ ডাঙৰ ডাঙৰ হৈছে এনেকৈ হাতেৰে হেঁচা দিব যাতে হেৰিটো পাতল হৈ যায়, আৰু যেতিয়া ভাজা যায় তেতিয়া ধুনীয়াকৈ সিজে, কালৰখিনি ওলাই নাযায় তেতিয়া। অঁ, আৰু জইণ্টটো ভাল হ'ব লাগে। লিখিছে এনেকৈও খাব পাৰে আপোনালোকে, এইটো এইটো যেনিবা শ্বেপটো ধুনীয়া হয় দেখিবলৈ, কাৰণ হেঁচাটো খাইতো, এইটো দেখিছেনে এনেকুৱা হৈছে, তেনেকৈও খাব পাৰে, এনেকৈও খাব পাৰিব। এতিয়া বাকীখিনিও মই এনেকৈ সৰু সৰুকৈ বনালোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকক। পিঠা টোটেল আটা ৰৈ গ'ল, নাৰিকল কমি গ'ল, 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14 হৈছে, সঞ্জীৱে কৰা কাম নকৰিলোঁ আৰু। কেৰাহী গৰম হৈছে, কেৰাহীটো ৰিফাইন তেল দিছোঁ। সঞ্জীৱে লাহে লাহে আহি পাওঁতে এটা পিঠা বনামালোঁ, তেতিয়া আহি আহি পাইছে। নেক্সটটো দিছোঁ, এতিয়া প্ৰথম পৰা চাওক, এনেকৈ তেলটো ওপৰত দি দিলে পিঠাটো ধুনীয়াকৈ ফুলি আহে, চাওকচোন কি মজাকৈ ফুলিছে। দুটা দুটাকৈ ভাজিব পাৰোঁ, কিন্তু এটালৈকে ভাজিছোঁ আৰু, অলপ পিছত ভাজিম, প্ৰথম দেখাবৰ কাৰণে এটালৈকে ভাজিছোঁ। নমাই দিয়া উস্তাদি, এই পটককৈ হয়, বহুত পাতলকৈ পেলা হৈছিলতো, চাওকচোন কি ধুনীয়া হৈছে দেখিবলৈ। মই গোটেইখিনি গোটেইখিনি মই ভাজি লওঁ, আপোনালোকক লগ পাই আছোঁ দেই, দেখাম ফাইনেল গোটেইখিনি, মই একে ডিজাইন কৰি কৰি সজাই থওঁ। বনাই বনাই খাওক, আপোনাৰ লোভ লগালেও বেয়া নাপাব, কিন্তু আমি এতিয়া ভক্ষণ কৰিম আৰু গোটেইখিনি একেবাৰে নাখাওঁ। নাৰায়ণজী যদি এই মুহূৰ্তত কোনোবা আছে, কৰিলে আপুনি এখন ব্লগটো আপুনি কাইলৈ পাব, গতিকে বা কাইলৈ বা নেক্সট ব্লগত পাব, গতিকে চাই থাকক ভিডিঅ'টো। আমি বৰ্তমান খাবলৈ হৈছোঁ লাল চাহৰ সৈতে ধুনীয়া ধুনীয়া গুটিয়া, দেখিবলৈ ভাল হৈছে চাওকচোন, খাবলৈ কিন্তু আমি কৈ দিম বাৰু, অভিয়াছলি ভালেই হ'ব ন, নাৰিকলখিনি ইমান ধুনীয়া হৈছে ভিতৰত ভাজা, কিন্তু তাৰ লগতে ধুনীয়াকৈ গুজিয়া বা অসমীয়াত নাৰিকলৰ পিঠা। তুমি খাইছোৱা নহ'লে এটা, এইটোকে খাইছোৱা ঠাণ্ডাৰ পৰা, ঠাণ্ডা পাইছোঁ মই ভিডিঅ'টো, আমাৰ টেষ্টিং মাষ্টাৰ কবচোন দেই, যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট কৰি জনাব, আৰু ডেফিনেটলি ন শ্বেয়াৰ কৰিব যদি ভাল লাগিছে, চাই থাকক ভিডিঅ'টো। এইখিনি খালি তেল একদম ডিনাৰ বনোৱা টাইমত লগ পাইছোঁ, দেখিছেনে চিকেন পুৰা ড্ৰাই ফ্ৰাই কৰিছোঁ, মানে পানী চানি দিয়া নাই, যিখিনি মচুৰ দালিও এড কৰিছোঁ, অঁ এমুঠিমান মচুৰ দালিও এড কৰিছোঁ, কালাৰটো ভেৰি ইয়াম্মি ইয়াম্মি, ভাল হৈছে ন, আপোনালোকেও কওক ভাল হৈছে যদি কমেণ্ট কৰি জনাব আৰু ন। এতিয়া ডাইৰেক্ট বোলে কৈ দিব লাগে অঁ ভাল হৈছে, মোবাইল দিব মাত, পিছলৈ টেকনলজি তেনেকে আগবাঢ়ি হ'ব পাৰে, তেতিয়া আমি ক'ম আমি আৱিষ্কাৰ, মানে আইডিয়াটো আমাৰ পৰাই ল'লে। আৰু কেইবছৰমানৰ আগতে যেতিয়া এটিএমত কেচ ডিপজিট মেচিন নাছিলে, কিন্তু লাইভ ভিডিঅ' বাহিৰে এনেকুৱা আহি যাব চাগে, ভিডিঅ' লগতে এক মিনিটত এই 10 ছেকেণ্ডত ভিডিঅ' গ'ল, লগতে ৰিপ্লাই গ'ল, ভাল লাগিছে ভাল লাগিছে, আজি ঠাণ্ডা লাগিছে অলপ অলপকে, সেইকাৰণে ফাৰ্ষ্ট টাইম এই বছৰ চুৱেটাৰ নহয় একচুৱেলি, পাতল হয়, ঘৰতে পিন্ধিব ভাল আৰু, ইমান মানে গৰমো নালাগে এইটো পিন্ধিলে, কিন্তু ওলাই গ'লেতো চুৱেটাৰ লগাবই লাগে, ঠাণ্ডা দিন চুৱেটাৰ লগাবলগীয়া হোৱা নাই, তথাপিও অলপ অলপ ঠাণ্ডা লাগিছে, মাতটো শুনিছে চাগে, চৰ্দি ভাল হৈছিলেহে কিন্তু ঠাণ্ডা হোৱাৰ কাৰণে নেকি, ডিঙিটো অলপ কিবা লাগি আছে, আৰু একদম মোৰ
সাইডত দেখা পেলে কম পাব পরিবেশটো কেনেকুৱা হৈছে ঠাণ্ডা দিনৰ যেটো আৰু এন্ধাৰ এন্ধাৰ থাকে ধোঁৱা ধোঁৱা চাৰিওফালে তেনেকুৱা হৈছে আৰু ঠাণ্ডা আহি পাইছে ভাল লগা দিন খুবেই ভাল লাগে মানে গৰম আহিলে অশান্তি লাগে কিন্তু ঠাণ্ডা দিনটো কিমান ভাল লাগে খাওক খোৱক উঠক সেয়াই খালি এটাই প্ৰব্লেম ৰাতিপুৱা যদি উঠিব লাগে কিবা কাম থাকে খুব সোনকালে উঠিব মন নাযায় মানে বিছনা এৰাটো বহুতেই টান হৈ পৰে ঠাণ্ডা দিনত বাকী খুবেই ভাল লাগে মানে গাঁৱতো আৰু ভাল লাগে জুইৰ পৰাও আৰু চিকেন মাটন হাঁহ স্পেচিয়েলি খাওকে আৰু ঠাণ্ডা দিনত হয়নে নহয় কোনে কোনে ঠাণ্ডা দিন ভাল পায় আৰু কিছুমানৰ কাৰণে বেয়াও হয় মোৰে ইভেন চৰ্দি তৰ্দি খুব লাগি থাকে ঠাণ্ডা দিন হ'লেই মানে অকণ চাইনাছৰ প্ৰব্লেম আছে আৰু কিছুমানৰ মাথা বিষো হয় ঠাণ্ডা দিনত গৰম দিনো কিছুমানে ভাল পায় কিন্তু গৰমত যিটো একেবাৰে ঘামি জামি অৱস্থা মানে ক'তো যাব নোৱাৰি কৰিব নোৱাৰি অনা ওপৰতে গৰম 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 ঠাণ্ডা দিনত বিন্দাছ ফুৰক খাওক খোৱক খে আবেলি চাহ কাপ নেখালে নহয়েই চ' বনালো পুৰি বেলটা বেলটি পুৰি মই বনালে এনেকুৱাই হয় আৰু এইফালে লাল চাহ গাখীৰ চাহ নাখাওঁ গেছ গেছ লাগিও খালে চাহ খাই লওঁ লগ পাইছোঁ আজি দুপৰীয়া ভাতৰ লগত আছে মাছ আৰু আলু এনেকৈ পিঁয়াজ দি গুড়া ভাজি কৈছোঁ এটা মাছ আছিলে ফ্ৰিজত সেইকাৰণে থৈছোঁ এনেকৈ গুড়া ভাজিয়ে কৰোঁ নহ'লেনো কেনেকৈ খাম এটা মাছ দুটা মানুহ নহয় জানো সেইকাৰণে এনেকৈ গুড়া ভাজি কৰিলোঁ আলুৰ সৈতে পিঁয়াজ জলকীয়া ফালি এইফালে দাইল পিঁয়াজ তেল মৰা দালি চালাড কৰিব আৰু কিমানে আৰু গুড আফটাৰনুন ফ্ৰেণ্ডছ ৰেডি হ'লো এফালে যাবলৈ কিন্তু তাৰ আগতে ভাত খাব লাগিব ভাত ৰান্ধিটো দেখাইছিলোঁ অলপ আগত কি ৰান্ধিলোঁ আজি মানে লাঞ্চ কাম আৰু ব্ৰেকফাষ্ট একেলগে হৈ যায় উঠা দেৰি যিহেতু সেয়াই এতিয়া বৰ্তমান আমি লাঞ্চ কাম ব্ৰেকফাষ্ট কৰিম আৰু সময় হৈছে এতিয়া 11:45 আৰু আফটাৰনুন হোৱাই নাই তাৰমানে মই যাব ওলাইছোঁ যে একদম আফটাৰনুনটো দিয়ে দিওঁ মানে ব্ৰেকফাষ্ট আৰু লাঞ্চ আমি একেলগে কৰিম আৰু এতিয়া সদ্যহতে যাম ভাত খাই আমি ছয় মাইলত মানুহ এজনক লগ কৰিম তাৰ পাছত আমি আকৌ যাব লাগিব ফেঞ্চি বজাৰ আপোনালোকক সিদিনাখন যে গৈছিলোঁ লাষ্ট ব্লগত দেখিছিলে কাপোৰ চাৰ্ট দেখিছেনে এই তিনিটা চাৰ্ট তাৰমানে কিবা মানে মোৰ ভাল নালাগিলে মই এটা খুটাৰে এটা মানে চাইজৰ খুলি পিন্ধিছিলোঁ পিন্ধোতে মই ভাল নাপালোঁ গতিকে সেই তিনিটা চাৰ্জ এক্সচেঞ্জ কৰি অকণমান বেলেগ প্ৰিণ্টৰ আনিম কেমেৰাত মাৰিব পাৰে বা কিনা ঘপককৈ সন্ধিয়া অলপ খেলি মেলিকৈ কিনা হ'ল উৎপাতকৈ দেৰি হ'ব বুলি সেইকাৰণে ভাবিছোঁ হেৰি কৰোঁ কি কৰোঁ এক্সচেঞ্জ কৰি আনো আপোনালোকো লৈ যাম যিমান পাৰোঁ দেখুৱাম সদ্যহতে আমি এতিয়া লাঞ্চ খাম ব্ৰেকফাষ্ট কৰোঁ আৰু এইবিলাক কৰি 6 মাইল তাৰপিছত ফেঞ্চি যাম চাই দিব ভিডিঅ'টো সদ্যহতে কি কৰিলোঁ এক্সচেঞ্জ কৰি ল'লোঁ এক্সচেঞ্জ কৰি এতিয়া ভাবিছিলোঁ আৰু কিবা এটা আমি খাম যি কৰোঁ দেখাই যাম এফালৰ পৰা খালি সদ্যহতে যিটো মেইন কাম এক্সচেঞ্জ সেইটো কৰিলোঁ তাকে জনালোঁ আপোনালোকক লাইফটো তেনেই চুটি গতিকে মই আগৰ ভিডিঅ'টো কওঁ মোৰ লাইভ আহিলেও কওঁ সকলোকে কওঁ যে আমি প্ৰতিটো মমেণ্ট আমি এনজয় কৰিব লাগে সেইকাৰণে ভাবিলোঁ সদায় এই মন যায় ন কিন্তু কেণ্ডেল লাইট ডিনাৰ কৰি তাকে অকলে হওক কোনোবা এজন কাষত হওক মানে কেণ্ডেল লাইট ডিনাৰ কৰিবলৈ বিৰাট মন যায় আমি এইটো পৰিৱেশ এইফালে ইগনোৰ কৰিব বাকী চাৰাউণ্ডিংটো অলপ ক্ৰিয়েট কৰি লৈছোঁ ৰেষ্টুৰেণ্ট টাইপ আৰু কেণ্ডেল লাইট জ্বলি থাকে আৰু পোলাও চিকেন বনাই লৈছোঁ ইমান তেনেকুৱা নহয় এইপৰা পোলাও চিকেন আৰু প্লেইন পোলাও চিকেন চালাড লৈছোঁ অকণমান চেষ্টা কৰিছোঁ ঘৰতে একদম ৰেষ্টুৰেণ্টৰ দৰে খাবলৈ কেণ্ডেলৰ পোহৰতে খাম দেই মানে সেই ফিলটো ল'ম গতিকে আমাৰ যিসকলে আগৰ পৰা ভ্লগ চাই আছে গম পাব আমি প্ৰতিটো মমেণ্ট আমি এনেকেই অলপ এনজয় কৰি পাৰ কৰিবলৈ চেষ্টা কৰোঁ গতিকে আপোনালোকেও কৰিব মানে ডেফিনেটলি ব্যস্ত সকলোৰে জীৱন ব্যস্ততাৰে ব্যস্ততাপূৰ্ণ সেই ব্যস্ততাপূৰ্ণ জীৱনৰ মাজতো নিজৰ কাৰণে অলপ সময় উলিয়াব লাগে যাতে সেই যিকণ সময় উলিয়াই সেইকণ সময় লাইফৰ মধুময় হয় আপোনালোকেও খাব এনেকৈ এনজয় কৰিব পাৰে ন মানে মোৰ পৰা ইনস্পায়াৰ্ড হৈ কোৱা মানে হোৱা কথা কৈছোঁ আৰু কেতিয়াবা আপোনালোকেও এনেকৈ কেণ্ডেলা কেনে কৰি চাবচোন ভাল লাগে বিৰাট মনটো দেই চাই থাকোঁ ভিডিঅ'টো আমি খাওঁ আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে যদি ভাল পাইছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মোৰ লাজে লাগিছে কেণ্ডেলৰ যিটো কথাটো ইমান ধুনীয়াকৈ ক'লোঁ কিন্তু লাষ্টত গৈ কি হ'ল থম থম মদন গোপাল হৈ গ'ল যি কি নহওক আপোনালোকৰ নেক্সট ব্লগত লগ পাম বহুত বহুত ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে লাভ ইউ